কিলার এন্টারটেইনমেন্ট চ্যানেল সকলকে স্বাগত জানাইছো। আজি মই আপোনালোকৰ আগত এটা বস্তু দেখুৱাবলৈ আহিছো। বস্তুটো মই বহুত দিন হল কিনি রাখা, কিন্তু আপোনালোকৰ সন্মুখত সময় অভাৱৰ কাৰণে মই ভিডিও হিচাপে আগবঢ়াব পৰা নাছিলোঁ। আজি অলপ দিনৰ আগতে এগৰাকী গুৱাহাটীৰ ছোৱালীয়ে তেওঁৰ ইউটিউব চেনেলত এটা ভিডিও আপলোড কৰিছিলে। সেইটো আছিলে তেওঁ বাছত গৈ থাকোঁতে কোনোবা এজন পুৰুষে তেখেতক মিছবিহেভ কৰিছিলে আৰু তেওঁ তাৰ প্ৰতিবাদ কৰিছিলে। কৰাৰ পাছত সেই গোটেই ঘটনাখিনি তেওঁ মোবাইলত ৰেকৰ্ডিং কৰি ইউটিউবত আপলোড কৰিছিলে। তাৰ সপক্ষে বিপক্ষে বিভিন্ন ধৰণৰ বাদ বিবাদ হৈ আছিলে, সেইটো মই ক'বলৈ নাযাওঁ। কিন্তু তেনে অৱস্থাত আপোনালোকৰ সকলোৰে কামত দিব পৰা, বিশেষকৈ মহিলাসকলৰ কাৰণে এটা আত্মৰক্ষাৰ অস্ত্ৰ মই আপোনালোকক আজি দেখুৱাবলৈ ওলাইছোঁ। সেইটো হ'ল টাইপ 1101 এটা ফ্লেশ লাইট। একো নাই বস্তুটোৰ ভিতৰত, এইটো এটা বাকচৰ ভিতৰত এটা সাধাৰণ ট্ৰচ লাইট। লগতে আপোনাক এই ট্ৰচটো পুৰুষৰ বাবে বা মহিলাৰ বাবেও বেল্টত ওলোমাই ৰাখিবৰ কাৰণে এনেধৰণৰ এটা বেগ দিছে। এই বেল্টত ইয়াত লগাই পেলাই এইটো কঁকালত ওলোমায়ো থ'ব পাৰে, আৰু নতুবা মহিলাসকলে নিজৰ পাৰ্চৰ ভিতৰতো এইটো ৰাখি থ'ব পাৰে, নিজৰ বেগৰ ভিতৰত, ভেণ্টি বেগৰ ভিতৰত এইটো ৰাখিব পাৰে। লগত দিব আপোনাৰ এডাল কেবুল, এই কেবুলডালৰ সৈতে ইয়াক চাৰ্জ দিবৰ কাৰণে পিছফালে এটা পইণ্ট আছে, এই পইণ্টত লগাই আপুনি কাৰেণ্টত লগাই থ'লে ইয়াত চাৰ্জ হ'ব। চাৰ্জ হোৱাৰ লগে লগে এই লাইটটো ষ্টেবল হৈ যাব। ইয়াৰ বিশেষত্বটো হ'ল ট্ৰচ হিচাপে ইয়াক আপুনি ব্যৱহাৰ কৰিব পাৰে। দেখিছে যথেষ্ট পোহৰ থকা এটা LED ট্ৰচ লাইট, আৰু এই ট্ৰচ লাইটটো জ্বলি থকা অৱস্থাত এয়া মই আগফালে হাতখনেৰে চুইছোঁ, একো নহয়। কিন্তু ইয়াৰ পিছফালে এটা চুইচ দিয়া আছে, এই চুইচটো যদি মই এনেকৈ অন কৰি দিলোঁ, দিয়াৰ পাছত যদি এই যিটো ট্ৰচৰ চুইচ আছে তাৰ উল্টাফালে দেখিছে এটা সৰু চুইচ আছে, দেখিছেনে? এই চুইচটো যদি মই টিপি দিওঁ তেতিয়াহ'লে ইয়াত কি হ'ব, এটা কাৰেণ্ট উৎপন্ন হয়। এইটো মই অন কৰি লৈছোঁ পিছফালে, আৰু দেখিছে প্ৰায় 12,000 ভল্ট কাৰেণ্ট ইয়াত প্ৰডিউচ হয়। আৰু আপোনাৰ তৎক্ষণাত কিবা বিপদৰ পৰা বাচিবৰ কাৰণে, এনেধৰণৰ অসৎ লোকৰ আক্ৰমণৰ পৰা বাচিবৰ কাৰণে এইটোৱে আপোনাক যথেষ্ট সহায় কৰিব বুলি ভাবোঁ। যদিও এইটো মই বহুত দিনৰ আগতেই ক্ৰয় কৰিছিলোঁ বোধহয় এমেজনৰ পৰা, মই লিংকটো তলৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ক্ৰয় কৰিব পাৰে। আৰু এনেধৰণৰ আৰু বহুত পাব প্ৰডাক্ট অনলাইনত পোৱা যায়। আপোনালোকে যদি এনেকুৱা এটা লগত ৰাখে তেতিয়াহ'লে আপোনালোকৰ আত্মৰক্ষাৰ এটা অস্ত্ৰ হিচাপে কাম দিব। ভিডিঅ'টো ইমানতে শেষ কৰিব ওলাইছোঁ, চাওক কিমান পাৱাৰফুল। ইয়াত যদি হাতত কেনেবাকৈ এইটো লাগি যায় বা গাত কোনোবা এনেকৈ মাৰি দিয়ে, এইটো সাংঘাতিক মানে ইয়াৰ একশ্যনটো হয়। গতিকে ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, আৰু যদি বেয়া লাগিছে ডিছলাইক কৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ, আৰু আপোনালোকৰ প্ৰয়োজনীয় যিসকল বন্ধু বান্ধৱ আছে তেখেতসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।